প্ৰেমত পৰিছ নেকি? প্ৰেমত পৰিছ নেকি? হয়তো এয়াই সঁচা। প্ৰেমত পৰিছোঁ মই। ইছ, ভাবিলে লাজেই লাগে। মই জানো প্ৰেমত পৰিব পাৰোঁ, যাৰ হৃদয়ত সুমলি থাকে মাথো, নিসংগ জীৱনৰ অন্তহীন যন্ত্ৰণা, শূন্যতাৰে আৱৰা এক থপথপনি শব্দ। মোৰ হিৰণময় স্বপ্নবোৰে, সেউজীয়া গানবোৰে ৰাউচি জুৰি কান্দিছিল এন্ধাৰে এন্ধাৰে, যেতিয়া গুচি গৈছিল এনে লাগিছিল যে চৌপাশৰ গোলাপে কেকটাছ হৈ বুকুতে বিন্ধিছিল। এনে লাগিছিল যেন উকি মাৰি অহা ৰেলখন বুকু এদি গৈছিল। প্ৰেমত পৰিছোঁ মই আকৌ এবাৰ। হয়তো এয়াই সঁচা। হয়তো আকৌ এবাৰ বাঢ়ি অহা অনুভৱী নৈখনি বৈ গৈছে বুকুৱেদি। হয়তো আকৌ এবাৰ বিষণ্ণ হৃদয়ত অনুভূত হয় সূৰ্যোদয়ৰ সোণালী কিৰণ। কাৰ হৃদয়তন্ত্ৰৰ সুৰৰ লহৰত, হাঁহিৰ নিস্তেজ পোহৰত, হৃদয় মুগ্ধ কৰা জুনুকাৰ শব্দত। তা থে থে তত আ থে থে তত তা থে থে তত আ থে থে তত। ইছ, কি যে অনুভৱ, ভাবিলে লাজেই লাগে দেখোন। আকৌ এবাৰ কৰি চাওঁ নেকি? কি জানিবা পাওঁ প্ৰিয়তম সপোনৰ বাট।